Happy birthday to you. Happy birthday to view আৰু আজি এতিয়া গৈ আছো এঠাইলৈ আৰু ধুনীয়া বতৰ মানে আজি হ'ল 2 এপ্ৰিল আমি যাম গোটেইখিনিয়ে আজি মিলি কালি বিকাশৰ যিহেতু বাৰ্থডে কাৰণে এটা চেলিব্ৰেশ্যন হ'ব আৰু কি হ'ব কি নহয় এইখিনি আপোনালোকক দেখুৱাম যাওঁ এঠাইত ক'ত যাওঁ কি কৰোঁ সেইটো আপোনালোকক দেখুৱাই আছোঁ চ' ব্লগটো আৰম্ভ কৰিছে হে গাইজ হোৱাটছআপ ৱেলকাম টু আৱাৰ চেনেল যাওঁ এঠাইত আৰু ক'ত কি যাওঁ দেখুৱাম আপোনালোকক চাই থাকক আৰু Instagram follow कर लो follow करना जो UBVlogs_official है एकदम लाइव अपडेट गरम अपडेट दिखाई देंगे तार और इधर फटाफट लाओ तार ब्लॉग पाए follow के गुड मॉर्निंग और आज ब्लॉग को आरंभ कर दो ब्लॉग को आज অকমান স্পেশাল হ'ব কিয়নো আজি অকমান স্পেশাল বুলি কলো প্ৰথমতে যেহেতু আহিছো আমি তাৰ জেগাত আৰু কিহৰ কাৰণে আহিছো আপোনালোকে হয়তো গম পাইছে চাগে থাম্বনেল আৰু টাইটেল গম পাইছে সো এতিয়া আমি আহিছো প্ৰমোদ তালুকদাৰ মেমৰিয়েল ওল্ড এজ হোমত আহিছো প্ৰমোদ তালুকদাৰ ওল্ড এজ হোমত আহিছো আৰু আজি হ'ল বিকাশৰ বাৰ্থডে ইয়েছ আমাৰ নেক্সট লেভেল টিমৰে মেম্বাৰৰ বাৰ্থডে বিকাশৰ তো আজি আমি আহিছো আৰু এতিয়া আমি গৈ আছো ভিতৰলৈ আৰু ইয়াত সৰু এটা কাৰ্যসূচী হ'ব আৰু কি হ'ব গোটেইখিনি আপোনালোকক দেখুৱাম ইয়াত আছে আৰু ইয়াত ককা আইতাহঁত আছে এতিয়া ককা আইতাহঁতৰ লগত আজি ইয়াত বাৰ্থডে আমি সেলিব্ৰেশ্যন কৰিম সকলোৱে মিলি পেলাই অকমান ধুনীয়াকৈ উদযাপন কৰিম বুলি ভাবিছোঁ এইপিনে বেলুন চেলুন আৰু এইবোৰ বস্তুবোৰ অলপ আনিছোঁ আৰু এইখিনি বস্তু দিয়া হ'ব আৰু আহি আছে হেল্ল' দিলছে হা হয় নেকি আৰু এইপিনে আমাৰ আহি গ'ল মিণ্টু হেল্ল' এয়া হ'ল বাৰ্থডে বয় স্পেশাল বাৰ্থডে বয় তে আমি এতিয়া ইয়াত আহিছোঁ কি হ'ব সেইখিনি আজি গোটেই দিনটো দেখুৱাম আপোনালোকক কেনেকৈ কি উদযাপন কৰিম আপোনাৰ আইতাহঁত আহি আছে আইতাহঁতৰ লগত আজি উদযাপন হ'ব বাৰ্থডে এই ভাইটিৰ জন্মদিন আশীৰ্বাদ দিয়া আৰু এইপিনে আইতাগৰাকী আছে আইতাগৰাকী হ'ল 107 বছৰ এয়া দেখুৱাই আছোঁ ৰ'ব এয়া 107 বছৰ হৈছে আইতাৰ চব কি ধুনীয়া বিকাশ চেত্ৰীদা সকলোৱে এবাৰ জোৰকৈ হাত চাপৰি এটা বজাব লাগে আৰু আজি বিকাশ দাৰ জন্মদিন আমি এতিয়া
Happy birthday to Bikash. Happy birthday to you. Oh, ba cake loga dise ate. Happy birthday. আৰু এতিয়া ফাৰ্ষ্ট পৰ্যায়ৰ যিটো কেক কাটিং চেৰিমনিটো হৈ গ'ল আৰু এতিয়া জলপান মানে ৰাতিপুৱা ব্ৰেকফাষ্টৰ আহাৰ গ্ৰহণ কৰা হৈছে। এইপিনে আইতাসকলে আছে এইপিনে আমাৰ গোটেই ব্ৰেকফাষ্ট চবেই কৰিছে, দৈ ক্ৰীম চিৰা আইতাসকলে খাইছে ধুনীয়াকৈ, সেয়া বঢ়িয়াকৈ মজা। আইতাহঁতে এতিয়া দৈ চিৰা একদম তুমি বিয়াৰ গীত গাব লাগিব। আমি ওলাই আহি এতিয়া গৈ আছো ঘৰলৈ। আৰু আজি ব্লগটো আপোনালোকে চাব, সম্পূৰ্ণ কৰাকে চাব, কি হ'ব কি নহয় গোটেইখিনি আপোনালোকক দেখুৱাম। আৰু এতিয়া মোবাইলটো কৰিছিলে আৰু এতিয়া যাওঁ ঘৰলৈ। আৰু ঘৰত ইনষ্টাগ্ৰামত ফ'ল' কৰক, বহুতে ফ'ল' কৰে, আনফ'ল' কৰে, সেইটো নকৰিব, ফ'ল' কৰিব। লাইভ আপডেটখিনি পাই থাকিব ইনষ্টাগ্ৰামত গোটেই জিন্দগীৰ লাইভ আপডেট পাই থাকিব গোটেইখিনি বস্তু। ইনষ্টাগ্ৰামৰ আইডিটো কৈ দিছোঁ UBVlogs_official। এইটো তলত আহি গ'ল, চব এইটো আহি গ'ল। ফটাফট গৈ ফ'ল' কৰকগৈ, একদম মজা গৰম আপডেট পাই থাকিব, কি হ'ব কি নহয়। আৰু এতিয়া যাওঁ ঘৰলৈ। এইপিনে ওলাই আহিছোঁ, এয়া আমাৰ পাইলট আৰু পিছ চাইডে আছে অংকুৰ। মাথা নাই ওলোৱা, মুখখনে ওলাই আছে। আৰু কেনেকুৱা ফিলিংটো কেনেকুৱা? বহুত বেছি ভাল লাগিছে, মানে কি বুলি ক'ব আপোনাৰ টাইমতো ইম'চনেল হৈ গৈছিলোঁ। ইমান ভাল লাগিছে, মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। মানে মই যোৱা নাছিলোঁ আজিলৈকে, মই আগতে যাব লাগিছিল, কিন্তু মই আজি ফাৰ্ষ্ট টাইম গৈছোঁ। ফাৰ্ষ্ট টাইম গৈ ইমান বেছি ভাল লাগিছে, দিন বনি গ'ল। মানে মোৰ 1 বছৰ মোৰ টেনশ্যন নাই আৰু ইমান আশীৰ্বাদ পাইছোঁ আইতাহঁতৰ পৰা। 1 বছৰ মই বিন্দাছ থাকিব পাৰিম, অহা বছৰ আকৌ যাম আইতাহঁতৰ আশীৰ্বাদ হ'ব। বহুত বেছি ভাল লাগিছে সঁচাই। আৰু সেই ফিলিংটো বুজাই ক'ব নোৱাৰি, তাত থাকি পেলাই অনুভৱ কৰা যায়। এতিয়া চাই থাকিব আৰু আমি অকণমান চিনেমা চাওঁ। এতিয়া আমিতো ৱেব ছিৰিজ চাওঁ, ৱেব ছিৰিজ। A few moments later. এইপিনে এতিয়া বাৰ্থডে কি চেলিব্ৰেশ্যন আছে, আন্ধাৰ হৈ আছে বাহিৰত, এতিয়া ভিতৰত যাওঁ চাওঁগৈ ব'লো। হেপী বাৰ্থডে অ' মা, বাৰ্থডে বয় একদম বেয়া একদম চকীত বহি। ধন্যবাদ, থেংক ইউ। কি এতিয়া আহি পাইছোঁ। কিচেনত এইপিনে ডাইৰেক্ট কিচেন এবাৰ যাওঁ। বা একদম স্পেচিয়েল ডিপাৰ্টমেণ্ট ন? বঢ়িয়া। আজি খানা একদম পোলাও ৰেডি হৈ আছে ন? বঢ়িয়া। এইপিনে এতিয়া একদম পুৰা বঢ়িয়াকৈ বাকা কৰিম চবে পাৰ্টি। আৰু এইপিনে ফটো ছেশ্যন চোৱা, বা বেলেগ ফটোশ্বুট মানে। আমিও উঠিম, আমিও লাইনত আছোঁ। উঠি লোৱা, আমিও উঠিম। ডেক'ৰেশ্যনটো ভাল লাগিছে, বঢ়িয়া হৈছে। ডেক'ৰেশ্যন কোনে কৰিছে বাৰু? হা?
বা বহুত মানুহৰ ক্ৰেডিট আছে ডেক'ৰেশ্যন আচ্ছা অৰূপো আছে বঢ়িয়া হৈছে ডেক'ৰেশ্যনটো বাৰ্থডেৰ মজা কি কৈছা ইম্পৰ্টেণ্ট কথা নানাহেঁতেন এইটো ডেক'ৰেশ্যন নহয় তো ক্ৰেডিট গ'জ টু পিংকি অঁ এইপিনে কেকৰ গোটেই কাটা মেলা চলি আছে মানে আনবক্সিং চলি আছে কেইটা কেক আছে এটা চাওঁ ৰ'ব এইপিনে চাৰিটা এটা দুটা তিনিটা চাৰিটা কেক আহিছে চব কেক কাটিং চেৰেমনি আৰু এতিয়া গোটেইখন আমি মানে হুলস্থুল লৈ আছে দেই অকণমান চাউণ্ডটো কম পাব বঢ়িয়া Happy birthday to you. Happy birthday to you. Happy birthday. Itu doka আছে dokat. Halo. এইপিনে এতিয়া এটা আনবক্সিং হ'ব কি আছে নাজানো আমি নাজানো এই ফটো এখন এখন আছিলে ফটো এখন বাথৰুমত লগাই থৈছিলে এতিয়া চবে কেমেৰা লৈ পেলাই এইফালে চবে কেমেৰা লৈ পেলাই ৰৈ আছে ৰিয়েকশ্যন কেপচাৰ কৰিবলৈ ফটো দেখা পালান নাই এইখন ফটো চাওক এইখন ফটো তুমি দেখা পোৱা নাছিলা এ হৰি মিক্সাৰ গ্ৰাইণ্ডাৰ ই জুচ খাই ভাল পায় মিক্সাৰ গ্ৰাইণ্ডাৰ মানে খানা আহিছে বঢ়িয়াকে এতিয়া পোলাও মাংস আমিখিনি বহি লৈছোঁ অলপ আগতে আৰু মোৰ লগত আছে UBVlogs হা একদম মজাকে খাম আৰু কথা এষাৰ আছে অসমীয়াত যে ভোজৰ আগত ৰণৰ পিছত সেইকাৰণে খানাটো মেইন আৰু খানা বহুত টেষ্টি হৈছে সেইকাৰণে আগতে বহি লৈছোঁ এইপিনে আহি গৈছে আৰু পোলাও পূজাই দিয়া হা সেই তেৰিকা তেনেকৈ নাপায় আহিছে চিডেন অকণমান টিভি চাই এণ্টাৰটেইন হৈ আছোঁ তো সময় হৈ গ'ল প্ৰায় 10:20 হৈ গ'ল আৰু এতিয়া ঘৰ যাব লাগে খানা পিনা হৈ গ'ল বঢ়িয়াকৈ খানা পিনা খাই এতিয়া আৰু শুবগৈ লাগে আজি দিনটো ধুনীয়াকৈ পাৰ কৰিলোঁ আৰু এতিয়া ঘৰ যাওঁ যথেষ্ট ভাগৰো লাগিছে টোপনি আহিছে কেনেকুৱা পালে ব্লগটো জনাব আৰু বাৰ্থডে বয় বাই ভালকৈ থাকিবা আকৌ বঢ়িয়া আলু ভজা খাম আৰু বিজেকে আছে এইপিনে হা তাকে পিংকি বাই চাহিল বাই
হা ঠিক আছে আমি যাওঁ আমাৰ দূৰত ন অকণমান ঘৰটো সেইকাৰণে সোনকালে যাবলৈ শ্ৰীলংকা তাকে তাকে যদি ফ'ল' কৰা না সোনকালে ফ'ল' কৰিব গোটেই লাইভ আপডেটখিনি পাই থাকিব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ বাই বাই বাৰ্থডে বয় ক'ত গ'ল বাই বাই বাৰ্থডে বয়